নাই মই কৈছোঁৱেই যে এক্জিট প'লত বেলেগ বহুত চেনেল আছে যি চৰকাৰক সন্তুষ্ট কৰিবৰ কাৰণেও একজিট পল কৰি আছে বা চৰকাৰখনৰ ক্ষমতাক উপেক্ষা কৰিব নোৱাৰে তথাপিতো আমাক বেয়া হৈছে বুলি ক'বলৈ গৈও ৰাষ্ট্ৰজুৰিয়ে কওক আমাৰ অসমৰ সমীক্ষাবিলাকেই কওক আমাক চাৰিখন দিছে আমাক চাৰিখন দিছে অসমত আৰু ৰাষ্ট্ৰজুৰিও কিন্তু মই আগৰ পৰাই কৈছোঁ যে আমি যথেষ্ট আশাবাদী এটা আণ্ডাৰকাৰেণ্ট আছিলোঁ আণ্ডাৰ কাৰেণ্টৰ তীব্ৰতাৰ ওপৰত আমি পূৰ্বানুমান কৰাটো ঠিক নহয় সেইকাৰণে আণ্ডাৰ কাৰেণ্টৰ তীব্ৰতাটোৰ অনুমান কৰিবৰ কাৰণে বা উমান পাবৰ কাৰণে আমি পঁচপন্ন ঘণ্টা পঞ্চাছ ঘণ্টা ধৈৰ্য ধৰিছোঁ চাওক আপোনালোকে চবেই দেখিছিলে বাকী মই নিকা স্বচ্ছতা সম্পৰ্কত নকওঁ কিন্তু ইলেকশ্যন কমিশ্যনৰ ওপৰত কোনো এজন ব্যক্তিৰ আস্থা নাই ইমান বাৰম্বাৰ আমি কমপ্লেইন দিলোঁ ইলেকশ্যন কমিশ্যনত গৈ পেলাই এ আই চি চিয়ে কমপ্লেইন দিলে কোনোবা এটা অভিযোগ তেওঁলোকে ল'লেনে গতিকে নিৰ্বাচন আয়োগ যে এতিয়া চৰকাৰৰ এটা হাঠিয়াৰলৈ পৰ্যবিত হৈছে সেইটো চবেই অনুভৱ কৰিছে আৰু সেইটো আমাৰ ৰাষ্ট্ৰখনৰ কাৰণে দুৰ্ভাগ্য প্ৰথম কথা হৈছে একজিট পুলটো কেতিয়াও একজেক পুল বুলি বিবেচিত হোৱা নাই আৰু আমি লোকসভা নিৰ্বাচনৰ কাৰণে যিমান আমাৰ দলৰ নেতা কৰ্মী প্ৰাৰ্থীসকলে পৰিশ্ৰম কৰিলে যিমান মানুহৰ সৈতে আমাৰ যোগাযোগ আছে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত ই ভি এমত আমাৰ প্ৰাৰ্থীসকলৰ ভাগ্য বন্দী হোৱাৰ পিছত আমি ইমান দিন অপেক্ষা কৰিছোঁ গতিকে আৰু পঁচপন্ন ঘণ্টামান সময় আছে বাককছ খোলাৰ পিছত একজেক্ট প'ল ওলাবৰ কাৰণে সেইকাৰণে আমি একজিট প'লক লৈ আমি বেছি আলোচনা কৰি থকা নাই কিন্তু আমাৰ কালি এ আই চি চিৰ ফালৰ পৰা আৰু ইণ্ডিয়া এলায়েন্সৰ গোটেই নেতাসকল গোট খাই যিটো সমীক্ষা আমাৰ খাৰ্গে ডাঙৰীয়াই যিটো কৈছিলে সেইটো আমি গোটেই ৰাষ্ট্ৰজুৰি আমাৰ যিহেতু খবৰ আছে যে আমি সেইধৰণৰ ফলাফল আশা কৰি আছোঁ আজি অলপ দেৰি আগতো আমাৰ গোটেই দেশৰ প্ৰাৰ্থীসকলৰ লগত আমাৰ উভয় শংকৰ হাজৰিকা ডাঙৰীয়া আছিলে আমাৰ এখন ভিডিঅ' কনফাৰেন্স হৈছিলে য'ত ৰাহুল গান্ধী ডাঙৰীয়া মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া কে এ চি বেণুগোপাল ডাঙৰীয়া আমাৰ জেনেৰেল ছেক্ৰেটেৰীসকল আৰু আমাৰ গোটেই দেশৰ আমাৰ যি কংগ্ৰেছৰ তিনিশ সাতত্ৰিছগৰাকী প্ৰাৰ্থী আজি উপস্থিত আছিলে আমাৰ কোনো ৰাজ্যৰ নেতা আৰু আমাৰ কোনো নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থী সমীক্ষাৰ লগত আমাৰ যিটো সিদ্ধান্ত সেইটোত আমি অটল আছোঁ সেইকাৰণে আমি এতিয়া আমি একজিট প'ল সঁচা মিছা এই ধৰণৰ কথা আমি কৈ থাকিব বিচৰা নাই আমাৰ যিটো নিজা সমীক্ষা মই আগৰ পৰাই অসমত কৈ আছোঁ বিশেষকৈ যে আগতকৈ আমাৰ ছিট বাঢ়িব আৰু আগতকৈ ভোটৰ পাৰ্চেণ্টেজ বাঢ়িব আজি আপোনালোক লখিমপুৰৰ সাংবাদিক বন্ধুসকলকো যদি মই পাৰ্চনেলি সুধোঁ ৰাজহুৱাকৈ হয়তো আপোনালোকে নক'ব কিন্তু ব্যক্তিগতভাৱে যদি মই সোধোঁ যে ৰাইজ কাৰ পক্ষত আছিলে আনকি গৰিষ্ঠ সংখ্যক সাংবাদিকো আমাক ভোট দিছে আৰু এইবাৰ ইলেকশ্যন বিজেপিৰ বিৰুদ্ধে অকল কংগ্ৰেছে অসমত খেলা নাই বিৰোধী ঐক্য মঞ্চ জাতীয়তাবাদী শিবিৰ আনকি পুৰণা বিজেপি নেতাকৰ্মী সকলো কংগ্ৰেছক ভোট দিয়া বুলি বহুতে ক'ব খোজে আৰু মই সকলো দলৰ নেতা কৰ্মী আমাৰ প্ৰাৰ্থী কাউণ্টিং এজেণ্ট সকলোকে আহ্বান জনাইছোঁ আজি মই এই তেজপুৰৰ আমাৰ কেণ্ডিডেটক লগ পাইছোঁ লখিমপুৰত লগ পাইছোঁ আবেলি মই ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক লগ পাম কালিলৈ মই যোৰহাটত থাকিম গৌৰৱ গগৈ ডাঙৰীয়াক লগ ধৰিম দহ দিনা তিকীক লগ ধৰিম প্ৰদুৎ বৰদলৈ ডাঙৰীয়াৰ সৈতে ৰাতিপুৱাও কথা পাতিছোঁ আমাৰ সকলোৱে যিটো আশা আৰু বিশ্বাস আৰু ভৰসা ৰাইজৰ ওপৰত সেইটো আমাৰ অটুত আছে আৰু অসমৰ ৰাইজে যি সিদ্ধান্ত দিবলৈ গৈ আছে সেই সিদ্ধান্তক আমি নিশ্চিতভাৱে সন্মান জনাওঁ নাই ই ভি এমক ই ভি এমকততো সন্দেহ কৰিব নালাগে সন্দেহ মানুহক কৰিব লাগে মে মেচিনটোৱে নিজে নিজে আপোনাক বিশ্বাসঘাতকতা কৰিব নোৱাৰে কিন্তু কপিল চিবাল ডাঙৰীয়াই যিবিলাক অভিযোগ আনিছিলে যিখিনি সন্দেহ আনিছিলে আমি গোটেইকেইজন প্ৰাৰ্থীয়ে আমাৰ কাউণ্টিং এজেণ্টসকলক সেই কথাখিনি সামৰি লৈ পেলাই প্ৰশিক্ষণ দিয়া হৈছে সেইকাৰণে আমি চাৰি তাৰিখৰ দিনটোত আমাৰ প্ৰাৰ্থীসকলৰ ভাগ্য ৰাইজে যিটো ভোটদান কৰিছে সেইটো কাউণ্টিং এজেণ্টসকলৰ ওপৰত আমি এৰি দিছোঁ আৰু আমাৰ পূৰা বিশ্বাস যে কাউণ্টিং এজেণ্ট বাছনি আমি খুব সাৱধানে কৰিছোঁ খুব উপযুক্ত আৰু অভিজ্ঞ ব্যক্তিসকলক এবাৰ কাউণ্টিং এজেণ্টৰ দায়িত্ব দিয়া হৈছে গতিকে কাউণ্টিং হলত আমাৰ কাউণ্টিং এজেণ্টে প্ৰথমৰ পৰা শেষলৈকে নিষ্ঠা আৰু আন্তৰিকতাৰে কাম কৰিব আৰু আমি আশানুৰূপ ফলাফল পাম এইটো আমি বিশ্বাস ৰাখিছোঁ চাওক আপোনালোকেও জানে চবেই আপোনালোকে আপোনালোকে চাৰিখন ছখন কৈ আছে আৰু একজিট পল মই তেখেতসকলৰ বিৰুদ্ধে মোৰ ব্যক্তিগতভাৱে ক'বলগীয়া নাই এতিয়া এটা সমষ্টিত ষোল্ল লাখৰ পৰা বিছ লাখলৈকে ভোট পুল হৈছে একজিট পল যেতিয়া কৰে পাঁচশ ছশ এহেজাৰ মানুহৰ সৈতে কথা পাতে এতিয়া আপুনি যিকোনো এটা বিধানসভা সমষ্টি ধৰি লওক তাত এক নম্বৰ চেণ্টাৰটোত যদি কংগ্ৰেছ জিকে দুই নম্বৰটোত নিজিকিব পাৰে চাৰি নম্বৰটো চেণ্টাৰত যদি কংগ্ৰেছ জিকে সাত নম্বৰ চেণ্টাৰত নিজিকিব পাৰে গাঁও গাঁওলৈ চেণ্টাৰ চেণ্টাৰলৈ জনবসতি লৈ জন আমাৰ যিটো জনগাঁথনিলৈ ফলাফলটো প্ৰতি তিনি কিলোমিটাৰ দূৰে দূৰে বদলি থাকে সেইটো আমি যিমান গম পাওঁ গ্ৰাউণ্ডত থকা মানুহখিনি সেইটো চবেই ইমান অনুমান কৰিব নোৱাৰে সেইকাৰণে আমি একজিট প'লৰ বিতৰ্কত আমি ভাগ নোলোৱাকৈ আমি কৈছোঁ যে আমি পঁচপন্ন ঘণ্টা ধৈৰ্য ধৰিছোঁ আৰু পঁচপন্ন ঘণ্টাৰ পিছত আমাৰ আশানুৰূপ ফলাফল আমি পাবলৈ গৈ আছোঁ